আপোনালোক বহুতে নিশ্চয় অবগত গুৱাহাটী বিশ্ববিদ্যালয় কেম্পাছৰ পৰা মোৰ গাড়ীখন চুৰি হৈছিল। নমস্কাৰ, স্বাগত হয় ইছ ইউটিউব চেনেল মে প্ৰিয়াংকুল চৌধুৰী কে চেনেল মে। মাই নেম ইজ এমডি গুলফাম অৰ মে আজ জো ইনফৰমেশ্যন দেনে যা ৰহা হুঁ। মুঝে বোলতে হুৱে বহুত দুখ হো ৰহা হে কি ষ্টুডেণ্টছ কে কেৰিয়াৰ কে সাথ उनके वेल्थ के साथ और उनके संपत्ति के साथ जो एक तरह का गेम हो रहा है, एक तरह का अन्याय हो रहा है, इसका विरोध करने के लिए मैं वीडियो आप लोगों के सामने ला रहा हूँ। ऑब्वियसली बहुत सारे न्यूज़ चैनल ने इसका न्यूज़ किया है, लेकिन ये न्यूज़ चैनल के रोज़ न्यूज़ करने से स्टूडेंट्स का वेल्थ और स्टूडेंट्स का प्रॉपर्टी वापस नहीं आएगा। सो वी विल हैव टू चेंज एटमोसफियर ऑफ द यूनिवर्सिटी। लाइक जैसा कि एक इंसिडेंट्स हुआ 22 तारीख को, राइट प्रियंकुल, बैकग्राउंड कैमरे में मैं पूछना चाहूंगा कितने बजे ये हुआ था? 27 मार्च। ओके, 27 मार्च को प्रियंकुल के 2:15 में पल्सर बाइक यूनिवर्सिटी कैंपस से चोरी हो जाता है। और सबसे शर्म की बात यह है कि ये यूनिवर्सिटी असम की टॉप मोस्ट यूनिवर्सिटी यानी गुवाहाटी यूनिवर्सिटी है। इस यूनिवर्सिटी में अगर ऐसा लज्जाजनक काम होता है तो हमारे लिए बहुत शर्म की बात है, बिकॉज ये मैसेज ऑल ओवर वर्ल्ड में या ऑल ओवर इंडिया में डिजिटल न्यूज़ के द्वारा फैल चुका है कि गुवाहाटी यूनिवर्सिटी के कैंपस में चोरी होती है। तो अगर आप लोग स्टूडेंट्स को प्रोटेक्शन नहीं दे पाते हो, अगर स्टूडेंट्स को अच्छा सर्विस नहीं दे पाते हो, क्योंकि ऑलरेडी आप लोगों के अगेंस्ट में ऐसे सारे बहुत कुछ स्टूडेंट्स के बैग को लेकर, स्टूडेंट्स के रिजल्ट्स को लेकर बहुत सारे कंप्लेन है आप लोग, और आइडल डिपार्टमेंट का तो बड़ा इशू है, मैं वो बोलने नहीं जाऊंगा। लेकिन मेरा मुद्दा है जो बच्चे ईएमआई में पैसा लेकर, लोन में पैसा लेकर कार बाइक कुछ भी खरीदते हैं और आपके कैंपस से वो चोरी हो जाता है, उसको लेकर आप लोगों का जो नजरिया है, आप लोगों का जो स्टेप है, वो इतना कमजोर क्यों है? गुवाहाटी यूनिवर्सिटी है, छोटी मोटी यूनिवर्सिटी नहीं है, गुवाहाटी यूनिवर्सिटी है। तो आप लोग ध्यान दीजिए, अपने कैमरेज को स्ट्रांग कीजिए, और स्टूडेंट से रजिस्ट्रेशन के नाम में लाखों पैसे आपके पास आते हैं, एडमिट के नाम में लाखों पास आते हैं, और क्या बताया प्रियंकुल, सिक्योरिटी के नाम में भी पैसा लेते हैं। गाड़ी भीतर कैंपस प्रियंकुल का जो वॉइस है आप लोगों को पता चल रहा है उसका कितना तकलीफ है। मेरा कोई इशू नहीं है, माय नेम इज एमडी गुलफाम, मैं यूट्यूबर हूँ, मैं एजुकेशन कंटेंट पे वीडियो बनाता हूँ, डिस्क्रिप्शन में मेरा लिंक है। अगर आपको इंग्लिश सीखना है, इंग्लिश स्पोकन सीखना है, तो मेरे चैनल को क्लिक कीजिएगा, और इंस्टा आईडी भी मैं दे दूंगा, फॉलो कीजिएगा। मैं मोटिवेशन कंटेंट बनाता हूँ और जो विरोध होता है उस पर आवाज उठाता हूँ। ये स्टूडेंट्स का मैटर है, स्टूडेंट्स हमसे एसोसिएट है, वी आर द टीचर एंड स्टूडेंट्स आर द मोस्ट इंपॉर्टेंट फैक्टर ऑफ आवर लाइफ। सो विदाउट स्टूडेंट वी कांट इमेजिन द यूनिवर्स ऑफ द एजुकेशन। सो यू गाइस आर द स्टार ऑफ गैलेक्सी एंड वी शुड प्रोटेक्ट यू, वी शुड प्रोटेस्ट अगेंस्ट द इलीगल एक्टिविटीज व्हाट्स गोइंग ऑन अगेंस्ट यू, सो वी शुड प्रोटेस्ट देम। सो इसलिए मैं प्रोटेस्ट कर रहा हूँ और आपको बता रहा हूँ कि इस वीडियो को जितना हो सके वायरल कीजिए, शेयर कीजिए। मैं गुवाहाटी यूनिवर्सिटी को ब्लेम नहीं कर रहा हूँ, मैं गुवाहाटी यूनिवर्सिटी को ये बता रहा हूँ कि भाई आप लोग काम करने में विफल हो। जो कहना है प्रियंकुल वीडियो के एंड में आपको बताएगा, और प्रियंकुल की पल्सर बाइक चोरी हुई, और आपको भी रिक्वेस्ट है कि कभी भी गुवाहाटी यूनिवर्सिटी के अंदर एंड करें तो उस चौकीदार को बोल दे भैया मेरा बाइक है, अगर चोरी हुआ तो तुम इसका रेस्पॉन्सिबल हो। तो थैंक यू मेरा इस पूरे वीडियो को देखने के लिए। मैं थोड़ा बिजी हूँ और मैं शेड्यूल में वीडियो बना रहा हूँ, तो कुछ इधर उधर मिस्टेक हो गया होगा, एंड एट द एंड अगर गुवाहाटी यूनिवर्सिटी को मेरी तरफ से चोट पहुँचा तो एक्सट्रीमली सॉरी, और स्टूडेंट्स मोस्ट वेलकम, पढ़ाई करो। प्रियंकुल कथाखिनि कम कि दरे चोरी होल लगे सीसीटीवी फुटेज गति के भिडिओ तो अपना सकते शेष लगे चाहे एट मोर अनुरोध थकिल, कारण तो अत्यंत बेहद लगे, अत्यंत दुख पाई सीदिना एक्सुअलि मैं चकुर पानी ऊल्स इन बेहद लगे जी वाहन मोर अतिक मरम वाहन सही तुम लोग निश्चय देखा पा जो वाहन गुवाहाटी विश्वविद्यालय कैम्पासर चुरी हो गल। इन डाँगर एन विश्वविद्यालय उत्तर पूर्वांचल एन जतियों अनुषानों पर यह मोर गाड़ी चुरी हो गई, गति के अत्यंत दुख लगे। गति के मैं सम्पूर्ण कथाखिनि आपलब विचार कारण तो वाहन मोर जी वाहन मानने मोर चुरी गुवाहाटी विश्वविद्यालय कैम्पासर वाहन एक्सुअलि मोर बहुत मरम गाड़ी आ অত্যন্ত মৰমৰ গাড়ী আছিল। সেইখন বাহনেৰে মই কি কৰিছিলোঁ, মানুহক সহায় কৰিছিলোঁ, কেতিয়াবা কণা খোৰা বা মানুহ থাকে কেতিয়াবা সেইসকলক খাদ্য বিতৰণ কৰিছিলোঁ, তাৰপিছত কেতিয়াবা কিছুমান হাজিৰা কৰা মানুহ ৰাস্তাৰে আহি থাকে গাড়ীত যাবৰ কাৰণে মানে কিছুমানৰ পইচা নাই, কেতিয়াবা 200 টকা হাজিৰা কৰি পায় বুঢ়া মানুহ ইমান নিদিয়ে পইচা মালিকে, সেই 200 টকা আছে। তাৰপিছত মই সেই মানুহজনক আগতে মই গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা আহোঁতে মই সেই মানুহক তুলি লৈ আহিছিলোঁ, তুলি লৈ ঘৰত থৈ আহিছিলোঁ চাহ পানী খুৱাই। গতিকে অত্যন্ত মৰমৰ বস্তু আছিল, অত্যন্ত মৰমৰ গাড়ী আছিল। আজি সেই গভাইত চোৰে সেই বদমাছে সেই নৰপিশাজে গাড়ীখন মোৰ গায়ব কৰি দিলে। আচলতে ঘটনাটো কি হৈছিল, অত্যন্ত দুখ লাগিছে সেইদিনাখনে মই কান্দিছোঁ, একচুৱেলি বহুত দুখ লাগিছে, মানে বুকু মানে কি কওঁ আৰু, মানে এনেকুৱা এটা মানে অৱস্থা হৈ গৈছিল মোৰ, মানে উপায় নাই, মোৰ মাত বোল নোহোৱা হৈ গৈছিল। গুৱাহাটী বিশ্ববিদ্যালয়ৰ চেণ্ট্ৰেল লাইব্ৰেৰী কৃষ্ণকান্ত সন্দিকৈ গ্ৰন্থগাৰ যিটো আছে সেই গ্ৰন্থগাৰত
আমি কি করিলো অধ্যয়নৰ কাৰণে গৈছিলোঁ মই অধ্যয়নৰ কাৰণে দিলীপ কলিতা ছাৰ ডাঙৰীয়াক লগ কৰিলোঁ আমাৰ কিবা লাইব্ৰেৰী ছায়েন্সৰ কিবা আলোচনা আছিল তাত অলপ টাইম থাকিলোঁ থাকি কিনে কি হ'ল আমি এবাৰ ওলাই আহিলোঁ মই বাহিৰত ওলাই আহি ছাৰে ক'লে যে এটা ফটো তোলোঁ তুমি এটা ফটো তোলাচোন মোক ছাৰক মই ফটো তুলিলোঁ ফটো তোলাৰ পিছতো এয়া আপোনালোকে দেখা পাইছে যে গাড়ীখন পিছফালে আছিল সেইখন গাড়ী পিছত আমি এই পোষ্টটোৰ কাষলৈকে আহিলোঁ যিটো পোষ্ট লাইনৰ পোষ্ট আছে মই আঙুলিৰে দেখুৱাই দিম এইটো পোষ্ট এইটো আমাৰ আগৰ ফালে যিটো পোষ্ট আছে এই পোষ্টতে আমি গাড়ীখন ৰাখিছিলোঁ আপোনালোকে দেখা পাইছে এই পোষ্টত তাতে ইয়ালৈকে আহিলোঁ ছাৰ মোৰ গাড়ীখন নাই কি হ'ল তাৰপিছত ছাৰে ক'লে কি গাড়ী নাই মই ক'লোঁ হয় গাড়ী নাই মই ভাবিলোঁ কোনোবাই ধেমালি কৰি কোনোবাই লুকাই থ'লে নেকি ইয়াতে কোনোবা ষ্টুডেণ্টে মোৰ লগত ধেমালি কৰি তাৰপিছতো ভালকৈ চালোঁ গোটেইখিনি চৌহদটো গোটেই ঘূৰি চালোঁ আমি এইফালে চালোঁ সেইফালে চালোঁ কিন্তু দুৰ্ভাগ্যজনক কথা এইটো যে তাত CCTV কেমেৰা নাই এইফালে আমি CCTV বিচাৰিলোঁ যে CCTV ক'ত আছে নেকি আগৰ বিল্ডিংটোতো চালোঁ নাই ক'তো CCTV কেমেৰা নাই আচলতে মইতো প্ৰথমতে যেতিয়া গাড়ীখন থৈছিলোঁ তাত ভাবিছিলোঁ বহুত সুৰক্ষিত ইয়াত কোনো ধৰণৰ চোৰ ডকাইত নোসোমাই কেম্পাছৰ ভিতৰত আচলতে এনেকুৱা ঘটনা হ'ব বুলি মই ভবাই নাছিলোঁ তাৰপিছত কি হ'ল ইফালে সিফালে চালোঁ আমি 15 মিনিটমান বিচাৰিলোঁৱে তাৰপিছত ছাৰে ক'লে এইফালে যাব লাগোন আমি গেটলৈকে আমি গেটবিলাকত গ'লোঁ ইউনিভাৰ্চিটিৰ যিবিলাক গেট আছে গেটত গ'লোঁ গেটত গৈ আমি কৈছোঁ যে এইটো নম্বৰৰ গাড়ী 5694 AS01EW5694 গাড়ীখন ওলাই গৈছে নেকি সিহঁতে কৈছে কি আটাইতকৈ দুৰ্ভাগ্য মানে দুখ লগা কথা এইটো যে মোৰ অত্যন্ত বেয়া লাগিছে আৰু ইউনিভাৰ্চিটি কমিটিৰ ফালৰ পৰা যদি ভিডিঅ'টো চাই আছে কোনোবাই মই এটা অনুৰোধ জনাইছোঁ আপোনালোকক প্লিজ এটা মোৰ ৰিকুৱেষ্ট এই ৰিকুৱেষ্টটো হৈছে যে আপোনালোকৰ যিবিলাক গাড়ী ইউনিভাৰ্চিটিৰ গেটেৰে মানে সোমাওঁতে এণ্ট্ৰি কৰে গাড়ীবিলাক কিন্তু ওলোৱাৰ সময়ত গাড়ীবিলাক এণ্ট্ৰি নকৰে যদি ইউনিভাৰ্চিটি ক্লাছেছ ডিপুটি ছেক্ৰেটাৰী মহোদয়ো যদি ভিডিঅ'টো চাই আছে গতিকে মোৰ এটাই অনুৰোধ যে যিবিলাক গাড়ী ভিতৰত সোমায় সোমোৱাৰ লগে লগে এণ্ট্ৰি কৰে ঠিক আছে কিন্তু ওলোৱাৰ পিছত গাড়ীবিলাক এণ্ট্ৰি নকৰে এতিয়া আমাৰ মাথা নষ্ট হৈ গ'ল কি হ'ল কোনপিনেৰে গাড়ীখন ওলাই গ'ল আমি তাত সুধিলোঁ আপোনালোকে ওলাই যোৱা গাড়ীবিলাক এণ্ট্ৰি কৰিছেনে এনেকৈ সুধিলোঁ যিবিলাক ছিকিউৰিটি থাকে গেটত ছিকিউৰিটিৰ নামততো বহুত টকা আহে বিশ্ববিদ্যালয়ত ছিকিউৰিটিবিলাকে ভালদৰে দায়িত্ব তেওঁলোকৰ পালন কৰিব লাগে তেওঁলোকেতো কৰি আছে ভাবিছে নৰ্মেলি কাম কিন্তু একচুৱেলি তেওঁলোকক দায়িত্ব দিব লাগিব না কোনোবা এজনে আপোনালোকে ভাবি চাওক তাৰপিছত আমি ক'লোঁ যে এই নম্বৰটো লিখি লওঁ আছোঁ 5694 যি দুখন গেট আছে দুইফালে আমি কি কৰিলোঁ 5694 গাড়ীৰ নাম্বাৰটো দি দিলোঁ ছিকিউৰিটি তেওঁলোকক ক'লোঁ যে যদি এইখন গাড়ী ওলাই যাব নিদিব হা যদি ভিতৰতে গাড়ীখন আছে গাড়ীখন ওলাই যাব নিদিব ঠিক আছে তেওঁলোকে কৈছে আমি ওলাই যাব নিদিওঁ প্ৰত্যেকটো গেটতে আমি খবৰ কৰিলোঁ তেওঁলোকক ক'লোঁ যে এইখন গাড়ী আমি লিখি দিছোঁ যে এইখন গাড়ী ওলাই যাব নিদিব তাৰপিছত কি হ'ল আমি বহু সময় পিছত আমি কি কৰিলোঁ আমি জালুকবাৰী যিটো আউটপোষ্ট আছে পুলিচ ষ্টেচন আমি জালুকবাৰী পুলিচ ষ্টেচনত গ'লোঁ যাই কিনে তাত এখন FIR দিলোঁ যে এনেকুৱা তেনেকুৱা গুৱাহাটী বিশ্ববিদ্যালয় কৃষ্ণকান্ত সন্দিকৈ চৌহদৰ পৰা আমাৰ গাড়ীখন নোহোৱা হৈছে চুৰি হৈছে এইবুলি আমি এখন এজাহাৰ দিলোঁ FIR দিলোঁ ঠিক আছে থানাত যিবিলাক থানাৰ কৰ্তৃপক্ষ আছে পুলিচে তেতিয়া মোৰ লগত ক'লে যে তুমি বলাচোন সেইখিনি ঠাইলৈকে সেইখিনি ঠাইলৈকে গ'লোঁ আমি যোৱাৰ পিছত মোৰ একচুৱেলি ডিচলক যিটো আছিল গাড়ীৰ সেই ডিচলকটো ভাঙি পেলাইছে তাৰ সেই টুকুৰাটো আছে পুলিচে মানে তাতে পালে ক্লুটো তাৰপিছত পুলিচে চালে তাতে সোধা পোছা কৰিলে কিন্তু দুৰ্ভাগ্যজনক কথা এইটো যে তাতে CCTV ব্যৱস্থা নাই আচলতে ভিতৰত দিছে CCTV মানে কৃষ্ণকান্ত সন্দিকৈ গ্ৰন্থগাৰৰ ভিতৰত CCTV আছে চাৰিওফালে কিন্তু বাহিৰত CCTVৰ সু ব্যৱস্থা নাই আচলতে ইউনিভাৰ্চিটি কৰ্তৃপক্ষ এইবিলাকৰ ওপৰত অলপ মানে চাব লাগে যে বাহিৰত CCTVৰ কেমেৰা লাগে কোন মানুহ আহিছে কোন মানুহ আচলতে বহুত ইম্পৰ্টেণ্ট বাহিৰত ষ্টুডেণ্টৰ গাড়ী থাকে দামী দামী গাড়ী বুলেট পালচাৰ এইবিলাক গাড়ী থাকে বাহিৰত আৰু কাৰোবাৰ কাৰো থাকে কাৰো চুৰ হয় গতিকে বাহিৰত কেমেৰাটো মানে একদম বাধ্যতামূলক বাহিৰত কেমেৰা একেবাৰে প্ৰয়োজন পুলিচে চেক কৰিলে ক'লে যে এতিয়া ঘৰলৈকে যোৱা আমি তাৰপিছত আৰু কি কৰিম আৰু বাছতে গুচি আহিলোঁ ঘৰত এইখিনি হোৱাৰ পিছত তাৰপিছত কি হ'ল কিনে মই কি কৰিলোঁ ডিপুটি ছেক্ৰেটাৰী ছাৰ ডক্টৰ অৰিজিত বৰা ডাঙৰীয়া ছাৰ বহুত ভাল তেখেত বহুত ভাল মানুহ বহুতখিনি সহায় কৰিছে মোক মই ৰেচপেক্ট কৰোঁ তেখেতক বহুত সন্মান জনাওঁ ডক্টৰ অৰিজিত বৰা ডাঙৰীয়া ছাৰ তেখেতে মোক যথেষ্টখিনি সহায় কৰিছে তেখেত মোৰ লগত গৈছে নিজে যাই কিনে বিশ্ববিদ্যালয়ৰ যিবিলাক গেটত CCTV আছে সেইবিলাক চালোঁ মানে আচলতে CCTVৰ যিবিলাক ব্যৱস্থা সেইবিলাক মনিটৰবিলাক আচলতে এনেকৈ দাঙি থোৱা আছে
এনেকে গল দাগি দাগি চাব লাগিব, এনেকে মাউছটো ওলমোৱা আছে, এনেকে চালো কিমান চাম আৰু সেই ফটেজবিলাক, সেই টাইমটোৰ পৰা ফটেজবিলাক আমি চালো, নাই ফটেজততো নাই, এইফালে চালো সেইফালে কিমান চাম, বল বিষাই গৈছে, এইবিলাক বিষ উঠি গৈছে, আহি কিনে আহি কিনে ডাইৰেক্ট বিচনাত পৰি গৈছোঁ, ভাগৰ লাগি গৈছে, এনেকৈ চাই চাই ইমানটা গেদৰ কেমেৰা চোৱাৰ পিছতো আমি ফুটেজত তেনেকৈ চোৰ বৰ্তমানলৈকে ধৰা পৰা নাই প্ৰথম গেটখনত, ঠিক আছে। তাৰপিছত এতিয়া তাৰপিছত মই পুলিচ কৰ্তৃপক্ষক জনালোঁ যে চি চি টিভি কেমেৰাৰ ফুটেজবিলাক আপোনালোকে চাব, তেওঁলোকে বৰ্তমান অনুসন্ধান চলাই আছে, ইনভেষ্টিগেশ্যন চলাই আছে, তেওঁলোকে যিবিলাক ক্লু তেওঁলোকে কৈছে যে আমি চোৰ ধৰাৰ কাৰণে বা যিটো ঘটনা হৈছে তোমাৰ লগত আমি অত্যন্ত দুখ প্ৰকাশ কৰিছোঁ এই ঘটনাটোৰ কাৰণে, গতিকে আমি যিটো অপৰাধীয়ে এইবিলাক কাম কৰিছে আমি কৰায়ত্ত কৰাৰ কাৰণে চেষ্টা কৰিম, তেনেকৈ পুলিচ কৰ্তৃপক্ষই চেষ্টা কৰিছে আৰু ইনভেষ্টিগেশ্যন বৰ্তমান চলি আছে। গতিকে যিখিনি ফটো তুলিছিলোঁ মই তাত ছাৰক, মানে এবাৰ ওলাই আহিছিলোঁ বাহিৰত, আহি কিনে ছাৰক ফটো তুলিছিলোঁ বাহিৰত, তেতিয়া গাড়ীখন আছিল মই। ইয়াৰ মাজতে এটা ভাল খবৰ দিব বিচাৰিছোঁ, যদিও দুখত আছোঁ অত্যন্ত, যে বিশ্ববিদ্যালয়ৰ যিটো কৃষ্ণকান্ত হেণ্ডিক লাইব্ৰেৰীৰ বাহিৰত চি চি টিভিৰ সুব্যৱস্থা কৰা হৈছে বৰ্তমান, চাৰিওফালে 74 চাৰিওফালে কেমেৰাৰ সুব্যৱস্থা কৰি দিয়া হৈছে, মই গৈ দেখিলোঁ আৰু কৰ্তৃপক্ষই কৰিছে এইটো অত্যন্ত ভাল ব্যৱস্থা কৰিছে, এইটো ভাল লাগিছে, প্ৰশংসনীয় পদক্ষেপ। ইয়াত আপোনালোকে দেখা পাইছে যে গাড়ীবিলাক সন্মুখত ৰাখিছে, ফ্ৰণ্টত ৰাখিছে, ভয়তে ৰাখিছে মানুহে যে মোৰখনো চুৰি হৈ যায় নেকি, গতিকে এতিয়া আৰু চি চি টিভি কেমেৰা লগাই দিছে বাহিৰত 74 বাহিৰত, সুন্দৰ পদক্ষেপ। পিছদিনা যেতিয়া মই আহিলোঁ, আহি চিকিউৰিটিবিলাকক সুধিলোঁ, মই লাষ্ট গেটটোৰ মানে যিটো মিৰ্জা যাব পাৰি, যিটো আজাৰা যাব পাৰি সেই গেটটোত মই চিকিউৰিটিক সুধিলোঁ, যেতিয়া মই ক'লোঁ যে গাড়ী এখন মানে আপোনালোকৰ গম পাইছেনে চোৰ, গম পাইছোঁ গম পাইছোঁ। তাৰ মানে মেইনলি মই ৰাতিপুৱা যেতিয়া আহিলোঁ পিছদিনা দাদাৰ সৈতে, তেতিয়া মই চিকিউৰিটিবিলাকক প্ৰশ্ন কৰিছিলোঁ, এখন গাড়ী চুৰি হৈছে গম পাইছেনে, কৈছে গম পাইছোঁ, মই আপোনালোকৰ কৈছে আমি নতুনকৈ ডিউটিত আহিছোঁ, মোৰ গাড়ীৰ নম্বৰটো কওকচোন, আপোনালোকক ডিউটি দিছে না, গাড়ীৰ নম্বৰটো কওকচোন কোনখন গাড়ী চোৰ হৈছে, তেওঁলোকে কৈছে লিখাই আছে ৰ, লিখাই আছে ৰ, মোৰ কি লিখাই আছে, লিখাই আছে সেইবিলাক চোৱালৈকে কিজানি আপোনালোকক চকুত ধূলিতে গাড়ীখন পাৰে হৈ গ'ল, মোক কৈছে অত্যন্ত বেয়া লাগিল, মোৰ অত্যন্ত বেয়া লাগিল। শেষত মই এটা কথা ক'ব বিচাৰিছোঁ, আপোনালোকৰ যদি গাড়ী মটৰ আছে গুৱাহাটী বিশ্ববিদ্যালয়ৰ কেম্পাছত আহে যদি, আপোনালোকে ভালদৰে চিকিউৰিটি মানে লগাই থ'ব, তাত আপোনালোকে 20 লক লগায়ো আজিকালি কাম নাই, মানে 20 লকো মানে ভাঙি দিব পাৰে, আপোনালোকে চিকলি মাৰাৰ ব্যৱস্থা কৰিব, তালা মাৰাৰ ব্যৱস্থা কৰিব, 2টা তালা লৈ যাওক, চাইনা তালা 2টা মাৰি দিব 20ত, বুজি পাইছেনে, একেবাৰে কেমেৰাৰ ফ্ৰণ্টত থ'ব, আপুনি কোনোবাই গালি পাৰিলেও ক'ব যে আমি ইয়াতে থ'ব লাগিব গাড়ী, উপায় নাই, সেইফালে চোৰ হ'লে কোনে দায়িত্ব ল'ব, তাতে কোনো সহায় কৰা মানুহ নাই, তোমাক ওচৰৰ মানুহে কোনো সহায় কৰি নিদিয়ে, মোক সহায় কৰিছিল এজন ৰিচাৰ্চ স্কলাৰ নিপন দা, নিপন দাই মোক যথেষ্টখিনি সহায় কৰিছে, ডিপুটি কণ্ট্ৰলাৰ ডিপুটি ছেক্ৰেটাৰীৰ ওচৰত লৈ গৈছে, এপ্লিকেশ্যন দিছোঁ আমি ডিপুটি ছেক্ৰেটাৰীক যে ফুটেজ চাব লাগিব আমি, তাৰপিছত এনেকৈ আমি বিচাৰ খোচাৰত মোক বহুতখিনি সহায় কৰিছে ৰিচাৰ্চ স্কলাৰ নিপন নিপন দাই, গতিকে তেওঁ যথেষ্টখিনি মোক হেল্প কৰিছে, লগতে আমাৰ ডিপুটি ছেক্ৰেটাৰী গুৱাহাটী বিশ্ববিদ্যালয়ৰ সন্মানীয় ডক্টৰ অৰিজিত বৰা ডাঙৰীয়া ছাৰ, তেখেতে মোক যথেষ্টখিনি সহায় কৰিছে এই বিষয়টোত, গতিকে কি ক'ব আৰু, তেখেতেও অত্যন্ত দুখ প্ৰকাশ কৰিছে, গতিকে বহুত বেয়া লাগিছে, মোৰ এতিয়া কথা ক'ব মানে ইচ্ছা নোহোৱা হৈছে গাড়ীখনৰ বিষয়ে, খুব দুখ পাইছোঁ, মই খুব দুখ পাইছোঁ, দেখিছোঁ আৰু মানে কি কওঁ আৰু, ভাবিছোঁ আৰু যে কিবা এটা হয়তো দুৰ্ঘটনা হ'ব লগা আছিল, সেইটো নহ'ল, গাড়ীখনে চুৰি হৈ গ'ল, এনেকৈ ভাবি লৈছোঁ আৰু নিজকে, মানে সান্ত্বনা দিছোঁ নিজকে, গতিকে আপোনালোকে চিকিউৰিটি ব্যৱস্থাটো ভালকৈ ৰাখিব, গাড়ীত মানে লক চব ভালকৈ কৰিব, মইতো চবখিনি ভালকৈ কৰিছোঁ, আপোনালোকে চিকলি লগোৱাৰ ব্যৱস্থা কৰক, পালচাৰৰ লকক ভৰসা নকৰিব, গতিকে চিকিউৰিটি চিকলি তালা 2টা এনেকৈ মাৰি থৈ দিব আৰু সন্মুখত ৰাখিব, আপুনি গাড়ী আপুনি য'ত আছে যি কৰি আছে সন্মুখত গাড়ীখন ৰাখিব, গাড়ীখনৰ প্ৰতি নজৰ দিয়ক আৰু এজন লগত লৈ যাওক আপুনি কোনোবা এজন, যাতে গাড়ীখন চাই থাকিব পাৰে, আপুনি কিবা এটা কামত গৈছে কি, যাতে গাড়ীখনত গৈ গাড়ীখন চাই ৰখি থাকিব পাৰে, যদি দামী গাড়ী আছে আপুনি এনেকুৱা কৰিব, এজন লৈ যাব, কেই টকা যাব, তেওঁৰ কোৱালৰ ঘৰৰ কাষৰে কোনোবা এজন হ'লেও লৈ যাব পাৰিব আপোনালোকে, বুজি পাইছেনে কথাটো, লৈ যাব এজন, মাৰুতি নিলেও কিবা নিলেও লৈ যাব এজন কাষত বহাকৈ, মানে গাড়ীখন ৰখি থকাকৈ, মানে অত্যন্ত চৰ, আৰু মই অসম চৰকাৰক পুলিচ প্ৰশাসনক এটা অনুৰোধ জনাইছোঁ, আপোনালোকে এই গাড়ী চোৰবিলাকক কৰায়ত্ত কৰক, এনেকৈ এনেকুৱা শাস্তি দিয়ক তেওঁলোকক যাতে তেওঁলোকৰ জিন্দেগীলৈ মনত থাকে। ধন্যবাদ আজিৰ এই ভিডিঅ'টো চোৱাৰ বাবে সকলোকে।